যোৰহাটত হনীৰ আক্ৰমণত গুৰুতৰভাৱে আহত যোৰহাট হোমবৰী মহাবিদ্যালয়ৰ ছাত্ৰ। যোৰহাটত হনীৰ আক্ৰমণত গুৰুতৰভাৱে আহত যোৰহাট হোমবৰী মহাবিদ্যালয়ৰ ছাত্ৰ। যোৰহাটৰ বালিগাঁৱত সংঘটিত হৈছে এক ভয়ানক ঘটনা। বালিগাঁৱৰ হোমবৰী বৰা মহাবিদ্যালয়ৰ ছাত্ৰ প্ৰাঞ্জল বৰাক দিনৰ পোহৰতে লুৰ সঁজুলিৰে অতি নিৰ্মমভাৱে প্ৰহাৰ কৰে হনী নামৰ কিশোৰে। জানিব পৰা মতে যোৰহাট ৰাজতীয়াৰ হনী নামৰ এজন যুৱকে প্ৰহাৰ কৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰিবলৈ চেষ্টা কৰে, যদিও ৰাইজে গৰখীয়া দলৰ সমীপৰ পৰা আটক কৰি আৰক্ষীক চমজাই দিয়ে। জানিব পৰা মতে হনী নামৰ যুৱকজনৰ লগত পুৱা ভাগত ফোনত কথাৰ পতা হৈছিল আৰু কলেজলৈ আহি থকা অৱস্থাত পূৰ্বৰে পৰা ৰৈ থকা হনী যে লুজাতীয় সামগ্ৰীয়ে আক্ৰমণ কৰে। ইতিমধ্যে প্ৰাঞ্জল বৰাক যোৰহাট মেডিকেল কলেজত সংকটজনক অৱস্থাত ICUত চিকিৎসাধীন হৈ আছে। কলেজলৈ আহিছে, কালি মই বোলো কিতাপ কিনি আনিছিলোঁ, তুমি আজি যোৱা বাইদেউক দেখুৱাই দিবা কোনখন কিতাপ লাগে কোনখন নালাগে, ঘূৰাই দিবলৈ ক'ব পাৰে। আজি গ'ল কলেজলৈ, কালি জবাব কিতাপ বহু ওলাব নোৱাৰে, মানে নগ'লে কিতাপ কিনিলেগৈ সি। কিতাপ কিনি পেলাই বোলে আজি বাইদেউক ঘূৰাই দিব লাগে, সেইখন কিতাপ হয় নহয় সোধ, তই আজি কলেজলৈ যা। সি কৈছে বতৰটো আজি ভালেই বাৰু যাওঁ। আহিলে কলেজলৈ, কলেজলৈ আহিলে সি চাই আছিলে নোমাই পেলাই, দোকান এখনৰ মুখত বহি আছিলে। তাৰপিছত সি ইয়াৰ লগৰ ল'ৰা বেলেগ দুটাক পঠিয়াই দিলে জানখনা গাঁও, ই আহিছে বোলে যাওক ইয়াক মাতি আনিগৈ যা। ই আহি লুকাই আছিলে, মাতি আনিলেগৈ, মাতি আনি পেলাই মাকে পঠিয়াই দিলে মই বেংগলৈকে যাম, তই আহিবি। মা এই বেংগলৈ আহিলে, বেংগলৈ আহোঁতে বেংকৰ মুখতে তাক পালে, বেংকৰ মুখতে মাৰি পেলাই তাক পেলাই থৈ দিলে। মাক বেংগলৈ আহি পেলাই দেখিছে এইটোতো মোৰ ল'ৰা। তাৰ মাকে তেতিয়া হৈছে এইটো কি হ'ল কি হ'লগৈ, তাৰ লগৰ ল'ৰা চগৰ ল'ৰাবিলাকে চবেই গ'ল। তাৰপিছত সি পঠাই দৌৰিলে মাৰি পেলাই, তাৰপিছত গৈ খাই দিলে মানে ক'ত বান্ধি থ'লে মানুহে, বান্ধি পেলাই বান্ধি বন্ধাৰ পৰা সি পলাইছিলে, পলাই পেলাই পুলিচত দি দিলে। পুলিচে এতিয়া নি পেলাই এতিয়া থানাতে থৈ দিয়ে, পুলিচে নিছে তাকে নিছে নেকি, মাতি নিয়াটো যিজনে মাৰিছিলে সেইজন নামটো নাজানো, জানে সেইটো সেই দুটা কিন্তু দিগদাৰ মাৰে, মাতি নিছে সেইটা একে কলেজে দাস লিখে, নামটো নাজানো। ল'ৰাটোৰ নাম কি আছিলে? প্ৰাঞ্জল বৰা। আৰু যিটোৱে মাৰিছে সিহঁতক কৈছে যে তই মাতি আনিবি, মই লুকাই আছোঁ দোকানখনৰ মুখত, ন চাৰিজনে পাঁচজনে দেখি আহি বহি আছিলে মাৰি পেলাই তাক। সি বেংগলৈ আহিলে বে কেইমানত কলেজ আধা কিলোমিটাৰমানত বেংগলৈ গৈছিলে কি আধা কিলোমিটাৰ, বেংকৰ মুখত তাক ঘূৰি মাৰিলে। আগত কিবা কাজিয়া পচল আছিলে আগতে, কাজিয়া পচল মই নাজানো কি আছিলে, কিবা এনেই পইচা পাতি সেইটোৱে, পইচা পাতি কিবা কিবি খোজে, নিদিলে চৰ খাবি পইচা বিচাৰি নিবিকে এনেকৈ কয়। পইচা কিয় বিচাৰে? ডাক চাক খাবলৈ পইচা লাগে ন, ভাং চাং খায়। ইয়াতকৈ ডাঙৰ ল'ৰা আগতে মাকক বাদকক দম দিলে, বাপেক নাই নেকি, মাক মৰিলে বুঢ়ীমাক আছে পাই মতে এইবুলি ছেকেণ্ড ইয়াৰ দিছে। ছেকেণ্ড ইয়াৰ পৰীক্ষা দিছে আৰু ঘটনাটো মই কামত লগালে ফোন কৰিছে ল'ৰাক, ল'ৰাটো মাৰিলে বাবা তয়া, মই ঘৰত আহি পাইছোঁ, ইয়াত এডমিট চেডমিট কৰি হৈছে আৰু, মই তেনেকুৱাত পাইছোঁ। সেইটো হ'ব পাৰে, এইটো কিবা কিবি খাবলৈ তাক পইচা লাগে আৰু, পইচা নিদিলে কাৰণে মাৰিম বুলি কয়। ইয়াক কয় ঘুচিয়াই দাঁত ভাঙি দিম, ইও থাকে কিবা এটা ক'লে থাকে, তই মোক ঘুচিয়াই দিম বোলে তই খুৱাই থৈছে নেকি, কিবা এটা ক'লোঁ ক'বও পাৰে আৰু নক'বও পাৰে, কিন্তু মই নাজানো, কিন্তু সেইবিলাকে কি আছে তাৰ বিষয়ে মাৰিলে। আপোনাৰ ল'ৰাজনক আগে পিছে পইচা তেওঁলোকে বিচাৰে? অঁ বিচাৰে, পইচা দিবলৈ কয়। মইতো আজি পইচা নাই, মোৰ অটল যাবলৈ পইচা আছে, বাবা 50 টকা দি গৈছে, বাবা শনিবাৰে পইচা পায়, আৰু বাবাৰ হাতত যিদিন পইচা আছে তেতিয়া মই আনিব পাৰিলোঁ, বাবা কামলৈ গ'ল, আজি পইচা মোৰ হাতত নাই, কেতিয়াবা আহিলে বাৰু দিম। মোৰ ঘৰ বালিগাঁৱত, সিহঁতো ইয়াত আছে, আৰ্চিত আছে, ভেণ্টিলেশ্যন ইয়াত 5টা নে কেইটা ফুটা কৰি দিছে নে স্কুলীয়া, সেইটো নহয়, সেইটো নহয় নি, আৰ্চিত ভৰাইছিল এতিয়া, আৰ্চিত চিট পোৱা নাই, এতিয়া ডাক্তৰ সুধি লাগি লাগি চিটটো দিছে, আৰ্চিত কি হৈছে মোক সোমাবলৈ দিয়াই নাই। News Now 24x7.